Hey. Namaskar bondhu hokol aji mo ahi asu nikwata jagale jot mane dekham onok dekham goe dekham te mone hoy leise mane nikwata jagale goe asu bhongor jagale goe asu aru phunisu tat bole nai nokho video te dekham amake sai jao aji mane ami jam ekhon habile ekhon khon jongol le aru phunisu tat bole bahut asoid asoid prani ulai otike ami jao goe asu tia ami rasta asu bortoman mon bondhu goise আৰু দুজন আৰু দুজন আহিব এতিয়া আমি দুজন তাতে আমি চাৰিজন যাম এতিয়া চাই যাওক কেনেকুৱা যিমান যি হ'লেও আমি গৈ থাকোঁতে বহুত ধুনীয়া ধুনীয়া চিনেৰি দেখিছোঁ আপোনালোকে কিয় চব নীলা নীলা আকাশ সেউজীয়া সেউজীয়া গছ ৱাহ তো আমি আহি পাই গ'লোঁ সেই ঘন জংঘলখনত আৰু এতিয়া চাওঁচোন ক'ত কি কেনেকৈ পাওঁ কি কি দেখা ইয়াতে আহি আমি দেখিবলৈ পাইছোঁ এটা পুখুৰী যাৰ পানীখিনি ক'লা ক'লা হৈ আছে লগত দেখাবলৈ চেষ্টা কৰিছোঁ ক'লা ক'লা পানী ইয়াত হয়তো কি কি থাকিব পাৰে হয়তো ঘৰিয়াল থাকিব পাৰে হয়তো সাপ থাকিব পাৰে তো বেলেগ বেলেগ জলজ জীৱ থাকিব পাৰে কি আছে নাজানো পানীটো ক'লা কিন্তু দেখিয়ে ভয় লগা গতিকে চাওঁচোন কি হয় ইয়াতে অলপ অভিযানটো চলাব লাগিব আৰু মোৰ লগত আহিছিলে সিহঁত তিনিটা আহিছে তিনিটাই সিহঁতিও কিবা ভিডিঅ' বনাই আছে কিন্তু মই বৰ্তমান বহুত ভয়ত আছোঁ সঁচা কথা ক'বলৈ গ'লে আহি আছোঁ আৰু দেই মানে হাবি গোটেই যথেষ্ট ভোক লাগিছে গতিকে ভাবিছোঁ এই বনৰীয়া ফল তাকে খাই লওঁ তলতে পৰি আছিলে নিচানিৰ পৰা খাই লৈছোঁ আৰু এইফালে গোটেই জংঘল চাউণ্ড গৈ আছোঁ অ' এইটো কিবা এটা দেখিছোঁ ইয়াতে চশমাটো পৰিব গৰম পোৱালি এইটো গৰম পোৱালি এইটো একদম আচৰিত একদম আচৰিত আমি আগতে নেদেখা এটি জীৱ দেখিলোঁ মানে আচৰিতভাৱে চুইডলত বস্তুটো মানে লাডু হৈ দিলে কেনেকৈ কি কৰিলে নাজানো একদম চলঙৰ নিচিনা লাডু পূৰা মিলি গৈছে চাক খাপে খাপে তাকে কি বস্তু কামুৰিব নকৰিবি পূৰা বস্তু পাইছোঁ এইটো কি বস্তু নাজানো তাতে চুই চাইছোঁ কি বস্তু ভয় লগা বস্তু কি নাজানো আৰু ইয়াতে মোৰ যথেষ্ট ভয় লাগিছে সেইকাৰণে মই এখন সিংহৰ মুখা পিন্ধি লৈছোঁ যিহেতু বনৰজা সিংহতে বহুত বান্দৰ ওলাইছে নহ'লে বান্দৰবোৰ এটেক কৰিব পাৰে গতিকে ভাবিছোঁ এইখন পিন্ধি লওঁ ধুনীয়াকৈ হাতত লাঠি চাঠি লৈ লৈছোঁ এইখন পিন্ধি ল'লে এতিয়া মই একদম চিকিউৰ হৈ থাকিম ইয়াত পূৰা মজাকৈ কিবা ঠিক নাই ইয়াত বহুত ডেঞ্জাৰাছ জেগা দেখিছে মানে কেনেকুৱা ভৱন এৰিয়া বেয়া জেং জেগাটো ভয়ো লাগিছে কেনেকৈ সোমাই থাকিব পাৰে ন গৰম দিন তাতে বান্ধ ওলাইছে এই কামুৰিব এই মাস্ক পিন্ধি গৈছে পুৰা পুৰা ৰেল লাইন পাই গৈছোঁ সঁচাকৈ ইয়াৰ পিছতে আমি যামগৈ এতিয়া আৰু পুৰা আহি আছোঁ মাস্ক ধুলোঁ ইয়াৰে ইয়াৰে অলপ দেৰি থাকিলোঁ কিবাকিবি বিচাৰিছিলোঁ বহুত কিবাকিবি জীৱ জন্তু কিন্তু বহুত কিবাকিবি নাপালোঁ হ'লেও দুটাটামান আচৰিত কিবাকিবি পানী দেখিলোঁ বাকী ইয়াত বেছি দেৰি থাকিব নোৱাৰি অকণমান গধূলি হ'লে ইয়াত বাঁহ খাব এতিয়া হাতী প্ৰব্লেম দি আছে বুলি কৈছে গতিকে আমি ঘৰলৈ যাওঁগৈ ওলালোঁ তাকে আজিলৈ বাই বাই আকৌ লগ পাম বাচি আহিলোঁ গতিকে আকৌ লগ পাম চবকে আজিলৈ বাই বাই